नमस्कार आई वेलकम यू टू श्योर सक्सेस सो आमी वॉइस आलोचना करि आमी शेष करिलु केनेदरे आमी एक्टिवर पर पेसिवलै चेंज करिम इंट्रोगेटिव सेंटेंसर पालो इम्पेरेटिव सेंटेंस ए गुटेखिनि कथाय आमी प्राय आलोचना करिसै आरो मय आगतियो कइसिलु जे जेतिया आमी एक्सरसाइज करि जाम तेतिया आको आमी नतुन नतुन कथा किसुमान शिकि जाम गदिके बोला आजि आमी केइटामान क्वेशन आन्सर करू जि केइटा क्वेशन हायर सेकेंडरी फाइनल एग्जाम आइसिल আৰু এইকেইটা হায়াৰ ছেকেণ্ডাৰী 2013 ত অহা কোৱেশ্যন গতিকে এটা এটাকে আমি কৰোঁ এইকেইটা আহিছিল তোমালোকৰ এইচএছ 2013 ত আহিছিল গতিকে এই প্ৰিভিয়াছ ইয়াৰত আহি যোৱা যোনবোৰ কোৱেশ্যন থাকে গ্ৰামাৰৰে কোৱা বা বেলেগ যোনবোৰ টেক্সচুৱেল কোৱেশ্যনছ থাকে সেইবোৰ কিন্তু বহুত প্ৰয়োজনীয় হয় গতিকে সেই কথাটো ভাবিয়েই মই তোমালোকৰ বাবে প্ৰথম এক্সাৰচাইজটো লৈ আনিছোঁ 2013 ত অহা ভয়েসর সেই কুয়েশনখিনিৰ পৰা আমি কুয়েশনটো লৈছো যে মাই সাইকেল হেজ বিন স্টোলেন মাই সাইকেল হেজ বিন স্টোলেন গতিকে প্ৰথমে চা মই যি কালি তোমালোকক চাগে মই কৈছিলো যে এনে কথা নহয় যে প্ৰতিটো চেণ্টেন্স আমি এক্টিভৰ পৰা সদায় পেছিভলৈ নিব লাগিব কেতিয়াবা আমি পেছিভৰ পৰাও এক্টিভলৈ চেণ্টেন্স নিবলগীয়া হ'বও পাৰে গতিকে এই চেণ্টেন্সটো তুমি পঢ়ি তুমি বুজা যে মাই বাইচাইকেল হেজ বিন ষ্টোলেন গতিকে ইউজিং অফ বিন এইটোৱে আমাক বুজাই দিছে যে ইয়েছ এইটো এটা পেছিভৰ চেণ্টেন্স হয় গতিকে এই পেছিভ চেণ্টেন্সটোক আমি এক্টিভ কৰিব লাগিব এতিয়া লগতে আমি এইটো কথাও গম পাইছো যে এইটো এটা প্ৰেজেণ্ট পাৰফেক্টৰ চেণ্টেন্স হয় গতিকে বলা আমি কেনেদৰে কৰিব পাৰি চাওঁ আমি শিকি অহা প্ৰতিটো কথাই এতিয়া আমি ইয়াত ব্যৱহাৰ কৰিব লাগিব মাই চাইকেল হেজ বিন ষ্টোলেন মোৰ চাইকেলখন চুৰি কৰা হৈছে কিন্তু ইয়াত কোৱা নাই যে কোনে মোৰ চাইকেলখন চুৰি কৰিলে গম পাইছানে গতিকে এইটো তোমালোকে নিজেই উলিয়াই ল'ব লাগিব যে অবজেক্টটো নাই ইয়াত কোনে চাইকেলখন চুৰি কৰিলে বাই হুম উই ডোন্ট নো আমি নাজানো গতিকে আমি উলিয়াই ল'ব লাগিব যে অবজেক্টটো হয় কি গতিকে আমি ক'ব পাৰো যে মাই চাইকেল হেজ বিন ষ্টোলেন বাই সাম ওৱান এজ বিকজ উই ডোন্ট নো আমি নাজানো যে কোনে চুৰ কৰিছে গতিকে কোনোবা এজনে চুৰ কৰিছে হয়নে নহয় গতিকে ইয়াত মই যদি লিখি ললো মনতে মই ভাবি ললো যে মাই বাইচাইকেল হেজ বিন ষ্টোলেন বাই সাম ওৱান কোনোবা এজনে চুৰ কৰিছে এইটো মই তোমালোকক বুজোৱাৰ সুবিধাৰ্থে লিখি দিছো গতিকে এতিয়া কি হব আমাৰ যেতিয়া আমি এক্টিভ কৰিম হব যে সাম ওৱান এইখিনি এনেকুৱা ধৰণৰ চেণ্টেন্স আমি কৰিছিলো মনত পৰিছে চাগে তোমালোকৰ যে সাম ওৱান যিহেতু এইটো প্ৰেজেণ্ট পাৰফেক্টৰ চেণ্টেন্স পেছিভ কৰিছে গতিকে আমি এক্টিভতো প্ৰেজেণ্ট পাৰফেক্টে লিখিব লাগিব গতিকে সাম ওৱানৰ লগত উই হেভ টু ইউজ হেজ সাম ওৱান হেজ দেন ইউজিং অফ দ্য থাৰ্ড পাষ্ট পাৰ্টিচিপল অফ মেইন ভাৰ্ব সাম ওৱান হেজ ষ্টোলেন কি চুৰ কৰিলে মাই বাইচাইকেল বুজি পাইছানে এটা কি কৰিলো যে উলিয়াই ললো মই অবজেক্টটো উলিয়াই ললো যে সাম ওৱান হেজ ষ্টোলেন মাই বাইচাইকেল যেতিয়াই তোমালোকৰ অকণমান কনফিউজ লাগে যে এইটো হয় নে নহয় এটা কাম কৰিবা সেই এক্টিভ চেণ্টেন্সটোক যোনটো আনচাৰ পালা সেই এক্টিভ চেণ্টেন্সটোক আকৌ পেছিভ কৰি চোৱা যে সাম ওৱান হেজ ষ্টোলেন মাই বাইচাইকেল ইয়াৰ আনচাৰটো কি হব মাই বাইচাইকেল হেজ গতিকে আমি বিন ইউজ কৰিম হেজ বিন ষ্টোলেন বাই সাম ওৱান আমি ইউজ কৰিব নালাগে কাৰণ চাইকেলখন কোনে চুৰ কৰিছে সেইটোতকৈও বেছি প্ৰয়োজনীয় কথাটো হৈ গ'ল যে মোৰ চাইকেলখন চুৰি হৈ গ'ল বুজি পাইছা নিশ্চয় তোমালোকে প্ৰথমটো বোলা আমি আৰু দুটামান কৰি চাওঁ 2013 অহা ভইচ নেক্সট কুৱেশ্যনটো কি আহিছে চোৱাচোন হি ইজ এক্সপেক্টেড চুন যদি তোমালোকে যোৱাকালি যোনটো মই লাষ্ট ভিডিঅ' দিছিলো সেইটো যদি ভালদৰে চাইছা দেখিয়ে তোমালোকে গম পাবা যে এইটো সেইটোৱে চেণ্টেন্স হয় যিটো আমি আলোচনা কৰিছিলো হি ইজ এক্সপেক্টেড চুন একদম এজ ইট ইজ এইটো চেণ্টেন্সে আমি আলোচনা কৰিছিলো য'ত মই কৈছিলো ঠিক আগৰটো চেণ্টেন্সৰ দৰে যে ইয়াত অবজেক্টটো লুকাই আছে সেই অবজেক্টটো আমি বিচাৰি উলিয়াব লাগিব মই বিশেষ এইটোলৈ আলোচনা নকৰো যিহেতু মই কৰি থৈছো যোনে চোৱা নাই চাই ল'বা তোমালোকে যে হি ইজ এক্সপেক্টেড চুন তেওঁ সোনকালে অহাটো আমি আশা কৰিছো কোনে আশা কৰিছে আমি আশা কৰিছো একচুৱেলি হি ইজ এক্সপেক্টেড চুন বাই আছ আমাৰ দ্বাৰা আশা কৰি থকা হৈছে আৰু চেণ্টেন্সটো কিন্তু পেছিভত আছে অক্সিলিয়াৰী ভাৰ্বৰ লগত পাষ্ট পাৰ্টিচিপল ইউজ হৈছে মেইন ভাৰ্বৰ গতিকে ইয়াত কি হব যোনটো অবজেক্ট উলিয়ালো সেইটো অবজেক্টটোক আমি ছাবজেক্ট কৰি লম গতিকে উই
प्रेजेंटर सेंटेंस होय वी एक्सपेक्ट हिम सून एटुए जदि आमी एक्टिव बा पैसिव करू ही इज एक्सपेक्टेड सून बाय आस्तो आमी यूज करिबो ना लागे नेक्स्ट क्वेश्चन ही लाइक्स टी सो खुबे सहज दिसे ही लाइक्स टी सब्जेक्ट वर्ब ऑब्जेक्ट विचारि लवा करि दिया जनरल रूल मते करि दिया जे टी इज लाइक्ड बाय हिम होयने कारण आमी सब्जेक्ट ऑब्जेक्टक आमी इयात सब्जेक्ट करिलु आफ्टर दैट आमी गम पाइसु एतु होगलेटा सिंपल प्रेजेंटर सेंटेंस गोटिके सिंपल प्रेजेंटर जुन्तु स्ट्रक्चर आसिले जे एम इज आर आफ्टर दैट वी हैव टू यूज द पास्ट पार्टिसिपल ऑफ द मेन वर्ब गोटिके मय टी लगत इज बहे आमी सकलुए जानु टी इज मय थर्ड पास्ट पार्टिसिपल यूज करिसु थर्ड फॉर्म टू यूज करिसु वर्बर टी इज लाइक यूजिंग द बाय प्रीपोजिशन टी इज लाइक्ड बाय हिम गोटिके सोआ खूब टानो नाहे बस्तुबुर जे भाबि जदि लैसा जे वॉइस बहुत टान इमान टान टान कथाओ निदिए सहज सहज क्वेश्चन ए दिसे किन्तु अकमान हे ट्रिक्स लगा क्वेश्चन दुटा आरम्भनिते ए दिदिले तार पिसत अकमान ए सहज एटा दिसे गोटिके आमी गुटेखिनि कथा जदि खरोसि मारि जानु वॉइसत एक नम्बरो कथा जाबो नुवारे तोमालुकर प्लीज गिव मी सम मोर टाइम प्लीज गिव मी सम मोर टाइम आमी लास्ट भिडिओत करा आलोचना करा कथाबुरर बा किन्तु बेसिकै क्वेश्चन आहिसे तोमालोके जदि लक्ष्य करिसा कइसे जे प्लीज गिव मी सम मोर टाइम अनुग्रह करिसे प्लीज कइसे कारबा रिक्वेस्ट करिसे किहर कारणे रिक्वेस्ट करिसे आरु अलग समय बेसिकै दिबर बाबे रिक्वेस्ट करे करा होइसे गतिके इयात जदि मय कओ जे प्लीज गिव मी सम मोर टाइम ए मुहूर्त जुन मोर सम्मुखत आसे मते टेखेटके कम हय न हय তুমি চাই আছা মই যদি কৈছো যে প্লিজ গিভ মি সাম মোৰ টাইম ইট মিন্স আই এম ৰিকুৱেষ্টিং ইউ মই তোমাক ৰিকুৱেষ্ট কৰিছো টু গিভ মি সাম মোৰ টাইম অলপ বেছি সময় দিবৰ বাবে গতিকে ইয়াটো লুকাই থকা হে বাই লুকাই থকা ইউ টু সৰি বাই ইউ নহয় লুকাই থকা ইউ টু আমি বিচাৰি উলিয়াব লাগিব একচুৱেলি কৈছে যে তেখেতক কৈছে প্লিজ গিভ মি সাম মোৰ টাইম মানে তোমালোকে এই কথাটো বুজি পাব লাগিব দে যে এই ক্ষেত্ৰত আমি ইউ টু কোৱা নাই लास्ट भिडिओ तो मैं तुम लोग कैसी मैं तुम लोग इतना तुम आसा इत मोर ऊर आसा और मैं जो कौ कम कम के नक तुम कम क्या है के नक ग्रुप पार्टिकुलारलि कार कबले कौ नाम तो धरी कौ आंगुलिया तुम करा कि एजन मानु आज मैं कै आसो तेने क्षेत्र के तुम करा कही आ তেওঁ নামটো লৈ এনেদৰে কেতিয়াও নকও গতিকে ইয়াত আমি বুজি পাব লাগিব যে ৰিকুৱেষ্ট মই তোমাক কৰিছো গতিকে ইয়াত কি হ'ব প্লিজ থাকিলে আমি সদায় ইউ আৰ ৰিকুৱেষ্টেড ইউজ কৰো গতিকে আমি ইয়াত কৰিব লাগিব যে ইউ আৰ ৰিকুৱেষ্টেড তাৰ পিছত খুবেই সহজ ইউ আৰ ৰিকুৱেষ্টেড টু গিভ মি Some more time. लिखी दिया आरु. You are requested to give me some more time. बुझी पैसा निचुए. आरु मौय आलोचना करो ते माने एकदम इन डिटेल आलोचना कोरी गई सु. कोटी के यात मौय बिखे एक्सप्लेन करा नाय. कारण मौय जानो तुम्हालो के खे वीडियो को मौ साय भाल लोडे आयत तो ले आनी थोई सा. ऑलरेडी तुम्हालो के जाना रिविजन तो दी थोई सु मौय. कोटी के ये मात्र एतिया जस्ट मौय आलोचना माने तुम्हालो को आंसर की तरह कोई गई सु. গতিকে ইয়াত ইম্পারেটিভ সেন্টেন্স হয় অনুরোধ করেছে আদেশ দিছে এবোৰ ইম্পারেটিভ জানা তোমালোকে ইয়া যেহেতু ইম্পারেটিভ সেন্টেন্সত প্লিজ ইউজ হোৱাৰ লগে লগে ইউ আৰ ৰিকুৱেষ্টেড হয় আৰু এনেদৰে আমি এটো চেঞ্জ কৰোতে আনসারটো পালো ইউ আৰ ৰিকুৱেষ্টেড টু গিভ মি সাম মোৰ টাইম লাষ্ট আৰু দুটা কোৱেশ্চন আছে বোলা আমি সেই দুটা কোৱেশ্চন কৰি লওঁ পিছৰ কোৱেশ্চনটো চোৱা ৱেন উইল দ্য ৱৰ্ক বি ফিনিশড দুই তিনিবাৰ পঢ়িবা সেন্টেন্স যে ৱেন উইল দ্য ৱৰ্ক বি ফিনিশড গম পাইছো এটো এটা ইন্টাৰোগেটিভ সেন্টেন্স হয় তাৰ পিছতে আমি এটো গম পাইছো যে এটো এটা ফিউচাৰৰ সেন্টেন্স হয় কাৰণ ইয়াত উইল ইউজ কৰা হৈছে ঠিক আছে তাৰ পিছতে আমি এটো কথাও গম পাইছো কিহৰ পৰা গম পাইছো যে সোৱাচোন এই ফৰ্মটো সোৱাচোন বি ফিনিশড দেখিছানে এই বি ফিনিশড
এই ফর্মটো দেখি আমি কি গম পাইছো সিম্পল ফিউচারৰ স্ট্রাকচাৰটো কি আছিল বৰ পেসিভৰ শেল উইল বি দেন ইউজিং অফ দা পাস্ট পার্টিসিপল অফ মেইন ভার্ব মানে এইটো এটা পেসিভৰ সেন্টেন্স হয় এই পেসিভ সেন্টেন্সটোক আমি অ্যাক্টিভ কৰিব লাগিব ইন্টারোগেটিভ সিম্পল ফিউচার এট দা সেম টাইম এইটো এটা পেসিভৰ সেন্টেন্স এই পেসিভ সেন্টেন্সটোক আমি অ্যাক্টিভ কৰোতে এইটো কথা মনত রাখিব লাগিব অ্যাক্টিভৰ সেন্টেন্সটোই ইন্টারোগেটিভ হব লাগিব সেইটো কিন্তু সিম্পল ফিউচারৰ সেন্টেন্স হব লাগিব বলা আমি এটা কৰি চাও আমি আমার যোনটো কাম আছিল যে আমি প্রথমে অ্যাসার্টিভ কৰি লব লাগে সেন্টেন্সটো গতিকে এইটোক যদি আমি অ্যাসার্টিভ কৰো কি হব মই মুখতে কৈ দিছো যে দা ওয়ার্ক উইল বি ফিনিশড সেইটো হব অ্যাসার্টিভ সেন্টেন্স দা ওয়ার্ক উইল বি ফিনিশড সেই সেন্টেন্সটোক আমি প্যাসিভৰ পৰা বোলে অ্যাক্টিভ কৰো তোমালোকে প্রয়োজন হলে লিখি লোৱা বহিত যে ইয়াৰ অ্যাসার্টিভ সেন্টেন্সটো হব দা ওয়ার্ক উইল বি ফিনিশড গতিকে হব যে ওয়েন উইল দা ওয়ার্ক বি ফিনিশড এটোর আনসারত তোমালোকে প্রথমে কৰিব লাগিব প্রথমে আমি ওয়েন বহাব লাগিব মনত আছে নে তোমালোকৰ যেটো আমি আমি লাস্টত একেবাৰে কৰিছিলোঁ মই কৰি গৈছোঁ একেবাৰে গতিকে ওয়েনৰ পিছতে আমি অক্সিলিয়ারি ভার্বটো ইউজ কৰিব লাগিব ওয়েন উইল তাৰ পিছতে ওয়েন উইল দা ওয়ার্ক ফিনিশ আনসারটো হৈ যাব ওয়েন উইল দা ওয়ার্ক ফিনিশ এইটোকে যদি তোমালোকে প্যাসিভলৈ নিয়া তেতিয়াহলে আনসারটো হব যে ওয়েন উইল দা ওয়ার্ক ফিনিশ ওয়েন উইল দা ওয়ার্ক বি ফিনিশড বুঝি পাইছা নেক্সট কোয়েশ্চনটো দিছে তোমালোকক শাট দা উইন্ডো শাট দা উইন্ডো কি কৰিছে মানে মই কৈছো দৰজাখন বন্ধ খিৰিকীখন বন্ধ কৰা মানে কিবা এটা আদেশ দিছে নে নাই ইম্পাৰেটিভ সেন্টেন্স হয় মানে আৰু ইম্পাৰেটিভ সেন্টেন্সত আমি গম পাইছিলো যে কেতিয়াবা কেতিয়াবা উই হেভ টু ইউজ লেট ইউজ কৰিব লাগিব যেতিয়া কিবা এটা আদেশ এনেদৰে আদেশ দিয়ে য'ত অনুৰোধ এটা থাকে কোনোবা ক্ষেত্ৰত দেই সদায় নহয় গতিকে ইয়াতে যে শ্বাট দা উইণ্ড' চিম্পলি এটা অনুৰোধ আদেশ দিছে অনুৰোধ কৰা নাই যে খিৰিকীখন বন্ধ কৰা গতিকে ইয়াত আমি উই হেভ টু ইউজ লেট গতিকে হব লেট দা উইণ্ড' লেট দা উইণ্ড' বি তাৰপিছত পাষ্ট পাৰ্টিচিপল অফ দা মেইন ভাৰ্ব গতিকে শ্বাট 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 এইটো শ্বাটেড হৈ নাযায়গৈ আৰু লেট দা উইণ্ড' বি শ্বাট এইটোৱে হৈ গ'ল শ্বাট দা উইণ্ড'ৰ যোনটো আমি এক্টিভৰ পৰা পেচিভ কৰিম আনচাৰটো পাম যে লেট দা উইণ্ড' বি শ্বাট বুজি পালা গতিকে আমি 2013ত অহা এই গোটেইখিনি কুৱেশ্যন 2013ত আহিছে হায়াৰ ছেকেণ্ডেৰীত গতিকে আমি যিমান পাৰো কৰি যাম আৰু কেইটামান ইয়েৰৰ যদি পাৰো গোটাব পাৰো আমি কুৱেশ্যন আনচাৰবোৰ কৰিম গতিকে তোমালোকে গম পাইছা যে চোৱা আমি আলোচনা কৰা প্ৰতিটো বস্তুৰ পৰাই কিন্তু ইয়াত কুৱেশ্যনবোৰ আহিছে এনে নহয় যে অকল চিম্পল প্ৰেজেণ্টৰ আহি আছে পাষ্টৰ আহিছে ইটছ নট লাইক ডেট চবৰ পৰা আহিছে বেছিখিনি কুৱেশ্যন কিন্তু মই পাইছো এই আমাৰ ইম্পাৰেটিভ চেণ্টেন্সৰ পালো কেইটামান তিনিটামানেই পালো অবজেক্ট লুকাই আছে তাৰ পৰা বিচাৰি উলিওৱা যিখিনি কথা লাষ্ট ভিডিঅ'ত আলোচনা কৰিছিলো গতিকে আৰু এক্সাৰচাইজ কৰিম আৰু নতুন কথা আমি আলোচনা কৰি যাম আজিলৈ আহিছো তোমালোকেও ঘৰতে থাকা আৰু ভালদৰে প্ৰেক্টিচ কৰা এইবোৰ থেংক ইউ চ' মাছ